নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 2019ৰ চৰকাৰী চাকৰি ইয়াতে এইবাৰ 5,200টা পদ মুকলি হ'ব। পোষ্টেল এছিষ্টেণ্ট, চৰ্টিং এছিষ্টেণ্ট, LDC আৰু অন্যান্য পদ 5 মাৰ্চৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব। ইয়াৰ কাৰণে ইডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব তথা এজ লিমিট কেনেকুৱা হ'ব সকলোবোৰ মই এই ভিডিঅ'টোত আপোনালোকক ক'ম। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ সময় মিলাই শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আমি পোষ্টকেইটা চাই লওঁ। লোৱাৰ ডিভিজন ক্লাৰ্ক পোষ্ট থাকিব, পোষ্টেল এছিষ্টেণ্ট, চৰ্টিং এছিষ্টেণ্ট আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ। তো ইয়াৰ পিছতে ইয়াৰ কাৰণে আপোনালোকে অনলাইন কৰিব পাৰিব 5 মাৰ্চৰ পৰা 5 এপ্ৰিলৰ ভিতৰত। এতিয়া আমি ইডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব সেইটো চাই লওঁ। তো ইডুকেশ্যনেল কোৱালিফিকেশ্যন বুলি কওঁতে মাষ্ট হেভ 12 ষ্টেণ্ডাৰ্ড অৰ ইকুইভেলেণ্ট, অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে আপুনি ইয়াতে এপ্লাই কৰিব। হায়াৰ ছেকেণ্ডাৰী বা 12 ষ্টেণ্ডাৰ্ড যিকোনো পাছ যদি কৰিছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। কিন্তু যদি ইয়াতে এটা পোষ্ট আছে ডাটা এণ্ট্ৰি অপাৰেটৰৰ এটা বিশেষ শাখাত, যিটো কণ্ট্ৰ'লাৰ অডিটৰ জেনেৰেল অফ ইণ্ডিয়াৰ, ইয়াতে যদি এপ্লাই কৰে তেনেহ'লে আপোনাৰ এই যিটো ষ্ট্ৰীম হায়াৰ ছেকেণ্ডাৰীত সেইটো ছায়েন্সৰ হ'ব লাগিব, লগত মেথমেটিক্স থাকিব লাগিব। এজ লিমিটটো আমি চাই লওঁ। 18 বছৰৰ পৰা 27 বছৰৰ ভিতৰত আপোনাৰ এজ লিমিট হ'ব লাগিব যদি আপুনি জেনেৰেল কেণ্ডিডেট, আৰু যদি OBC কেণ্ডিডেট তেনেহ'লে 3 বছৰৰ এজ ৰিলেকশ্যন, অৰ্থাৎ 30 বছৰলৈকে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। যদি SC বা ST কেণ্ডিডেট তেনেহ'লে 32 বছৰ বয়সলৈকে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। যদি আপুনি PWD কেণ্ডিডেট, ফিজিকেলি হেণ্ডিকেপ, তেনেহ'লে 37 বছৰলৈকে ইয়াতে এপ্লাই কৰিব পাৰিব। এতিয়া আমি চাই লওঁ এক্সাম চেণ্টাৰ। এক্সাম চেণ্টাৰ বুলি কওঁতে আমাৰ গুৱাহাটীত হ'ব, অৰ্থাৎ দিছপুৰত, তাৰপাছত ডিব্ৰুগড় আছে, তাৰপাছত আছে শিলচৰ, তাৰপাছত আছে এইফালে যোৰহাট। তো এইখিনি ঠাইত এই গোটেইকেইটা চেণ্টাৰত এক্সাম অনুষ্ঠিত হ'ব। আৰু এই এক্সামটো প্ৰথমতে হ'ব টায়াৰ 1। টায়াৰ 1টো অনলাইন বেছ এক্সাম হ'ব। 100 নম্বৰৰ 100টা প্ৰশ্ন থাকিব, 200 নম্বৰ থাকিব, 25টা 25টাকৈ জেনেৰেল ইণ্টেলিজেঞ্চ, জেনেৰেল মেথছ, তাৰপাছত আহিব জেনেৰেল এৱেৰনেছ আৰু ইংলিছ, এই 4টা টপিক ভাগ কৰি দিয়া থাকিব। আৰু সেইমতে যদি আপুনি টায়াৰ 1 কোৱালিফাই কৰে তেনেহ'লে টায়াৰ 2 যিটো ডেছক্ৰিপটিভ এক্সাম হ'ব, এখন এছে লিখিব দিব, তো সেই এক্সামটোত আপুনি বহিব লাগিব। তো সেইটো কোৱালিফাই কৰিলে আপোনাৰ ফাইনেল ছিলেকশ্যন আহি যাব। একচুৱেলি ডেছক্ৰিপটিভ টেষ্ট যিটো, সেইটো কোৱালিফাই কৰিলে তাৰপাছত অন্য এটা এক্সাম হ'ব যিটো টায়াৰ 3 এক্সামিনেশ্যন বুলি কোৱা হৈছে, স্কিল টেষ্ট আৰু টাইপিং টেষ্ট। অৰ্থাৎ আপুনি কম্পিউটাৰ টাইপিং কৰিব জানে নে নাজানে, স্কিল বা এই ক্ষেত্ৰত আপোনাৰ এই হেৰি আছেনে নাই, কোৱালিটি আছেনে নাই, সেইবোৰ টেষ্ট কৰা হ'ব। এইটোৰ পিছতহে আপোনাৰ ফাইনেল লিষ্টত নাম আহিব পাৰে। তো ইয়াৰ যিটো টায়াৰ 1 এক্সাম, অনলাইন বেছ এক্সাম, 1 জুলাই 2019ৰ পৰা 26 জুলাই 2019লৈকে অনুষ্ঠিত হ'ব। তো এইটো কোৱালিফাই কৰিলে আপুনি যিটো টায়াৰ 2ৰ এক্সাম দিব ডেছক্ৰিপটিভ, সেইটোৰ তাৰিখটো ইয়াতে দিয়া হৈছে অলৰেডি 29 ছেপ্টেম্বৰ 2019ত এই ডেছক্ৰিপটিভ টেষ্টটো অনুষ্ঠিত হ'ব। ইয়াৰ পিছত টায়াৰ 3ৰটো পিছত তেওঁলোকে উল্লেখ কৰিব। তো আশা কৰোঁ আপোনালোকে এই পোষ্টকেইটাৰ কাৰণে কি ধৰণৰ যোগ্যতা লাগিব, কেতিয়া এপ্লাই কৰিব পাৰিব সকলোখিনি এই ভিডিঅ'টোৰ জৰিয়তে গম পাইছে। ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।